नमस्कार मिड डे एटीन चाबले आरम्भ करिछे आपुनि मैं कृपांजल राजवंशी प्रश्न काकत केलेंकारीर मूल अभियुक्त प्रणव दत्तर घर सीआईडीए अभियान चलाइछे लखिमपुरर पाथली पहाड़ घर अभियान चलाइछे प्रश्न काकत केलेंकारी मास्टर माइंड प्रणव दत्तर घर पर उद्धार कर आपत्तिजनक नथिपत्र और विषयटूक लमे हाथ केंबा भाष्य आम शुनबले चेस्ा कर भाष्य क्या आपन एकाधिक्रमे कि सारांश और आपडेट से मुहूर्त जाना लोब विचार आको एबार प्रश्न काकत केलेंकारीर मूल अभियुक्त प्रणव दत्तर घर इतना सीआईडीए अभियान चलाइछे लखिमपुरर पथाली पहाड़ घर अभियान चल प्रश्न काकत केलेंकारीर एगराकी प्रणव दत्त आसिल मास्टर माइंड प्रणव दत्तर घर पर आपत्तिजनक नथिपत्र उद्धार हर खबर एक्सक्लूसिवली आपनक देखुआबले चेष्टा करिछो एमुहूर्तत आमी भाष्य शुनाबले चेष्टा करिम আমার মাননীয় আরক্ষী সঞ্চালক প্রধানক আলি আপনার প্রেসর আগত গম পাইছে কাহিনী কথাখিনি তো গম পাইছে আমার ফল একটু বিশেষ নয় আমি আহিছো এর কোনোবা জড়িত জড়িত তথ্য পাইছে নাকি লগত আর কোনোবা এটা সেইটো আমি অনুসন্ধান চলি আছে মানে আপনাকে জানাই আমি অনুসন্ধান কন্টিনিউ চলি আছে কে জব্দ করেছে নাকি আপনাকে জব্দ এতিয়ালৈকে আমার দুটা বস্তু হয়েছে সরু সরু ইয়াতে হয়েছে স্যার इन्वेस्टिगेशन कथा सम्भावना तो इतना सब इन्वेस्टिगेशन की है अपना थकिले अपना लिंक जो पा जाऊँ तो हम पे चलि थका अवस्था कब ना पाई সঞ্জীৱ লাহন আমাৰ সৈতে সংযুক্ত হৈছে লখিমপুৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰৰ টাইম মুহূৰ্তত সঞ্জীৱ লাহন ধাৰাবাহিকভাৱে আপুনি খবৰটো জনাই আহিছে প্ৰতিটো মুহূৰ্তত অহৰ্নিশে নিউজ এইটিনৰ দৰ্শকৰ বাবে আপুনি খবৰটো জনাই আহিছে প্ৰতিটো আপডেট জনাই আহিছে শেহতীয়াকৈ আৰু কি আছে খবৰ আপোনাৰ হাতত জানিম সেইটো মানে প্ৰাঞ্জল চাওক যে কিছু সময় পূৰ্বে চিআইডি আৰু আৰক্ষী অভিযান প্ৰণৱদত্তৰ ঘৰত সম্পূৰ্ণ হৈছে আৰু সেই অভিযান চলাইছিলে বিহপুৰীয়া সমষ্টিৰ অন্তৰ্গত পথালি পাহাৰৰ প্ৰণৱদত্তৰ বাসগৃহত আৰু সেই বাসগৃহৰ পৰা কেতবোৰ আপত্তিজনক সামগ্রী সিআইডিয়ে জব্দ করেছে বলে ইতিমধ্যে আমার আগত প্রকাশ করেছে আর কেবাটাও ক্রু পাইছে আসলে এই যে অভিযান চলিলে পরবর্তী ঘর তার পিছত কেবাটাও ক্রু পাইছে আর তার ভিত্তিতে হয়তো সিআইডিয়ে পরবর্তী তদন্ত আগবাই নিব বা প্রণব দত্তর বিরুদ্ধে যেখানে তথ্য প্রমাণ লাগে আইনগত যেখানে শাস্তি প্রদান করবর কারণে যেহেতু আদালতত আইন আইনি শাস্তি প্রদান করা হব তার কারণে যথেষ্ট তথ্য প্রমাণের প্রয়োজন আর তেনকা ধরনের তথ্য প্রমাণ পথালি পাহাড় যে ঘর আছে ঘর পর সিআইডি আর আরক্ষী লাভ করেছে বলে ইতিমধ্যে আগে আমার আগে জানিবলে দিছে হয়তো ইয়ার পিছত এয়াই নয় উমুদ রাজখোয়াই হোক বা প্রসন্ন দাস এওঁলোকৰ ঘৰটো আৰু সিআইডি আৰু আৰক্ষীয়ে তদন্ত চলোৱাৰ সম্ভাৱনা আছে যিহেতু উপযুক্ত তথ্য প্ৰমাণ সিআইডিয়ে গোটাবৰ কাৰণে যত্ন কৰি আছে আৰু যিহেতু অসমৰ চাৰি লক্ষাধিক ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ তেওঁলোকে হেতালি খেলিলে গতিকে সকলোৱে আশা কৰিছে যে দৃষ্টান্তমূলক শাস্তি এইসকলে পাব লাগে আৰু দৃষ্টান্তমূলক শাস্তি এইসকলে তেতিয়া পাব যেতিয়া নেকি তেওঁলোকৰ বিৰুদ্ধে যথেষ্ট তথ্য প্ৰমাণ সিআইডিয়ে হওক বা আৰক্ষীয়ে হওক গোটা আদালতত দিব পাৰিব আৰু সেই ধাৰা অব্যাহত আছে আৰু আৰক্ষী চিআইডি যি অভিযান সেই অভিযান অবিৰতভাৱে চলি আছে হয়তো আৰু বিভিন্ন স্থানত তালাচী চলোৱাৰ সম্ভাৱনা আছে ঘৰ কাৰোবাৰ ঘৰত যিকেইজনক ইতিমধ্যে চিআইডিয়ে গুৱাহাটীলৈ লৈ গৈছে প্ৰণৱ দত্ত কুমুদ ৰাজখোৱা আৰু প্ৰসন্ন দাসক গুৱাহাটীলৈ লৈ গৈছে হয়তো তেওঁলোকৰ ঘৰতো অন্য কেইজনৰ ঘৰতো অভিযান চলোৱাৰ সম্ভাৱনা আছে আৰু এই মুহূৰ্তত আজিৰ দিনটোত এই অলপ সময় আগতে প্ৰণৱ দত্তৰ পথালি পাহাৰ বাসগৃহত চিআইডি আৰু আৰক্ষীয়ে যৌথ অভিযান সমাপ্ত কৰিছে আৰু অভিযানৰ অন্তত ঘৰত আচলতে কোনো নাছিলে তাৰপিছতে অভিযান চলালে অভিযানৰ অন্তত সেই ঘৰটোৰ পৰা যথেষ্ট কেইটা আপত্তিজনক সামগ্ৰী ইতিমধ্যে চিআইডি আৰু আৰক্ষীয়ে লৈ গৈছে আৰু যথেষ্ট কোন আছে জানিব পাৰিম নেকি এই মুহূৰ্তত কোন কোন বাস কৰিছিল তেওঁলোকে যৌথভাৱে আছিল নে একক পৰিয়াল আছিল তেওঁলোকৰ সেইখিনি খবৰ আপোনাৰ পৰা জানি ল'ব বিচাৰিম এই মুহূৰ্তত সাধাৰণতে কোনো নাথাকে সেইটো মানে এৰেহা ঘৰৰ নিচিনা হৈ আছিলে আমি যিটো সময়ত উপস্থিত হৈছিলোঁ ঘৰটো কাকো দেখা পোৱা নাছিলোঁ আৰু আৰক্ষীয়ে আচলতে ঘৰটো কাকো লগ পোৱা নাছিল আৰু প্ৰণৱ দত্তৰ পৰিয়ালৰ সবিশেষ ইতিমধ্যে আমি লাভ কৰা নাই বা জানিবলৈ আমি পৰৱৰ্তী সময়ত যত্ন কৰিম প্ৰণৱ দত্তই অগাধ সম্পত্তি গোটাইছিলে আৰু বিভিন্ন ধৰণৰ তেওঁ শিক্ষকতা কৰি অগাধ সম্পত্তি গোটাইছিলে আৰু আমি যি সম্পত্তি তেওঁ দেখিছোঁ তেওঁ থাৰ চলাই ঘূৰি ফুৰে ব্যয়বহুল বিলাকী বাহন লৈ ঘূৰি ফুৰে তেনেকুৱা ধৰণৰ কথা ইতিমধ্যে আমি উল্লেখ কৰিছোঁ এজন স্বাভাৱিকতে দৰমহাৰ ওপৰত ভিত্তি কৰি চলি থকা শিক্ষকে তেনেকৈ জীৱনশৈলী তেনেকুৱা যে হ'ব পাৰিব সেইটোৱে আচলতে বহু শিক্ষক আছে বহু সন্মানীয় শিক্ষক আছে নীতিত থকা শিক্ষক বহুত দেখিছোঁ আমি কেৱল দৰমহাৰ ওপৰত ভৰসা কৰি তেওঁলোকে যেনে তেনে চলি থাকে কিন্তু তাৰ বিপৰীতে প্ৰণৱ দত্তৰ যিটো জীৱনশৈলী আছিলে সেইটো সঁচাকৈ চকুত লগা আছিলে বা একেবাৰে আভিজাত এটা ঢং আছিলে আৰু সেইখিনি আমি প্ৰত্যক্ষ কৰিছোঁ যিহেতু তেওঁ থাৰৰ দৰে এখন বিলাসী আৰু ব্যয়বহুল গাড়ী লৈহে ঘূৰি
ফুৰে সেইফালৰ পৰা চাবলৈ গ'লে এটা কথা ক'ব পাৰি যে প্ৰণৱ দত্তই এই প্ৰশ্ন কাকতৰ যিটো ব্যৱসায় প্ৰশ্ন কাকতৰ যিটো কু ব্যৱসায়ৰ পৰা যথেষ্ট ধন অৰ্জন কৰিছিলে হয়তো ইয়াৰ পৰৱৰ্তী সময়ত প্ৰণৱ দত্তৰ যিখিনি বেংক ডিটেইলছ যিহেতু প্ৰণৱ দত্তৰ একাউণ্টত অনলাইন যোগে পেমেণ্ট হৈছিলে বা বিভিন্ন সমান্তৰালকৈ কেইবাটাও অভিযোগ উত্থাপিত হৈছিল ছাত্ৰীসকলে সেই কথা কৈছিল ছাত্ৰসকলে সেই কথা কৈছিল যে ছাৰে আমাক ফাৰ্ষ্ট ক্লাছ পোৱাই দিব পৰাকৈ ব্যৱস্থা কৰি দিয়ে প্ৰথম বিভাগত উত্তীৰ্ণ কৰিব পৰাকৈ ব্যৱস্থা কৰি দিয়ে গতিকে তেওঁ প্ৰশ্ন কাকতসমূহৰ সেই একচেছসমূহ বা বহীসমূহৰো একচেছসমূহ নিশ্চয়কৈ তেওঁৰ হাতত থাকিব এইসমূহ তদন্তৰ পাছত নিশ্চয় পোহৰলৈ আহিব সঞ্জীৱ লাহন নিতান্তই আমিও ইয়াৰ আমি পূৰ্বৰ বাতৰিত এটা কথা উল্লেখ কৰিছিলো যে স্মাৰ্টফোন আহি যোৱাৰ পিছত প্ৰশ্ন কাকত ফটো লৈ প্ৰশ্ন কাকতৰ ফটো লৈ ছাত্ৰ বা ছাত্ৰীৰ মোবাইললৈ দি দিয়ে কিন্তু তাৰ আগৰে পৰা কুমুদ ৰাজখোৱা বা প্ৰণৱ দত্তৰ নিচিনা যিসকল ধুৰন্ধৰ শিক্ষক আছে চোৰ শিক্ষক আছে তেওঁলোকে কৰে কি যে পৰীক্ষা হলত ছাত্ৰ বা ছাত্ৰীৰ বহীত লিখি দিয়া নজিৰ আছে লিখি তেওঁ এক্সট্ৰাকে এনচাৰ শ্বীট লিখি দিয়া আৰু সেয়া গাঁঠি দিয়া নজিৰ আছে বহু অভিযোগ উঠিছিলে তেনেকুৱা তাৰ উপৰিও পৰীক্ষা হলত বহি থকা ছাত্ৰ ছাত্ৰীক নোটছবুক হওক গাইডবুক হওক বা ছাজেশ্যনৰ পাত গৈ দি দিয়াগে তেনেকুৱা ধৰণৰ বা বাতৰি আমি ইয়াৰ আগৰ বহু দিনৰ পূৰ্বে আমি উল্লেখ কৰিছোঁ আৰু এটা কথা চাওক যে লখিমপুৰৰ বহুকেইটা পৰীক্ষা কেন্দ্ৰক জীৱন মুক্তি কেন্দ্ৰ হিচাপে এটা স্বীকৃতি দিয়া হৈছিল আচলতে চৰকাৰী স্বীকৃতি নহয় এইটো ৰাইজে দিয়া স্বীকৃতি কাৰণ তাত যিকোনো ধৰণৰ ছাত্ৰ ছাত্ৰী বা যেনেকুৱা ধৰণৰ মানুহ যদি গৈ তাত পৰীক্ষালৈ বহি দিয়ে সেইসকলক পাছ কৰাবৰ কাৰণে প্ৰণৱ দত্ত কুমুদ ৰাজখোৱা আৰু প্ৰসন্ন দাসৰ দৰে যিসকল দুৰন্ধৰ শিক্ষক আছে তেওঁলোকে দায়িত্ব লয় আৰু তেওঁলোকে কেনেকৈ পাছ কৰায় সেই কথাটো যদি আমি প্ৰশ্ন কৰোঁ তেতিয়াহ'লে তাৰ উত্তৰ এনেকুৱা যে হয় তেওঁলোকক সেই ছাত্ৰ ছাত্ৰীসকলক নিজেই এনচাৰ শ্বীট লিখি তেওঁলোকৰ এডিশ্যনেল শ্বীটত এনচাৰ লিখি সেই তেওঁলোকৰ বহীখনক গাঁঠি দিয়ে অন্যথা কোনোবাই যদি লিখিব পাৰে তেতিয়াহ'লে সেইসকল ছাত্ৰ বা ছাত্ৰীক ছাজেশ্যনৰ পাঠ হওক নোটছৰ পাঠ হওক বা গাইডবুকৰ পাঠ ধুনীয়াকৈ এনচাৰ ঠিক পাক মাৰি বহীত একেবাৰে অফিচত যেনেদৰে খোলাম খোলা যি অফিচৰ কাম কাজ চলি থাকে তেনেকৈ ঠিক পৰীক্ষাশালত প্ৰশ্ন উত্তৰসমূহ দি দিয়া হয় ঠিক এই এনেকুৱা ধৰণৰ ব্যৱসায় এই ধুৰন্ধৰকেইজনে বহুদিনৰ পৰা চলাই আহিছিলে আৰু নিতান্ত এটা কথা ধাৰণা কৰিব পাৰি এনেই বা তেওঁলোকে কোনো মূল্য নোলোৱাকৈ তেওঁলোকে এই কাম কৰা নাই তেওঁলোকে যথেষ্ট মূল্য আদায় কৰে ইতিমধ্যে যিজন শিক্ষকে সমগ্ৰ ঘটনা পোহৰলৈ আনিলে গোগামুখৰ যিজন শিক্ষক এজন সৎ শিক্ষক তেখেতে গোটেই সমগ্ৰ ঘটনাটো প্ৰশ্ন কাকত ফাদিলৰ ঘটনাটো পোহৰলৈ আনিছিলে তেখেতে এটা কথা প্ৰমাণ কৰিছে যে 1000 টকা দি তেখেতে পেপাৰখন কিনিবলগীয়া হৈছিলে এজন ছাত্ৰৰ পৰা আৰু সেই ছাত্ৰজন আছিলে এই ধুৰন্ধৰ শিক্ষককেইজনৰ যিটো যিখন জাল তেওঁলোকে তৈয়াৰ কৰি লৈছিলে তাৰে এটা অংশ ঠিক তেনেকৈ যেতিয়া স্মাৰ্টফোন আহিলে এই ধুৰন্ধৰকেইজনৰ ধন ঘটাত আৰু সহজ হৈ পৰিলে আৰু ধন তেওঁলোকে সংগ্ৰহ কৰে অনলাইন যোগে গতিকে স্বাভাৱিকতে ইয়াৰ পিছৰ পৰ্যায়ত তেওঁলোকৰ বেংক ডিটেইলছ হয়তো চেক কৰাৰ সম্ভাৱনা আছে CID-এ নিতান্তই কৰিব যিহেতু তেওঁলোকৰ বিৰুদ্ধে তথ্য প্ৰমাণ যথেষ্ট প্ৰয়োজন আছে আৰু আজিৰ দিনত এটা কথা ক'ব পাৰি ৰাতিপুৱাই তেওঁলোকক কুমুদ ৰাজখোৱা আৰু সেই বিষয়টোক লৈ নিশ্চয়কৈ চৰ্চা চলিব বা তদন্ত অব্যাহত থাকিব সঞ্জীৱ লাহন কাৰণ যিসকল ছাত্ৰ ছাত্ৰীয়ে নকল কৰিবলৈ বিচাৰি থাকে তেওঁলোকে যদি পইচা দিলেই কেনেবাকৈ ফাৰ্ষ্ট ক্লাছ পাই যায় তেতিয়াহ'লে তেওঁলোকে নিশ্চয় চেষ্টা কৰিব গতিকে সেই কাগজৰ দিন এতিয়া গৈছে তেওঁলোকো আপডেট হৈছে সকলোৱে ডাইৰেক্ট ফাৰ্ষ্ট ক্লাছ পাবৰ বাবে চেষ্টা কৰে এনেধৰণৰ ঘটনাসমূহ পৰৱৰ্তী সময়ত তদন্তৰ পাছত পোহৰ আহিব সঞ্জীৱ লাহন সবিস্তারে আপনি জানালে এই মুহূর্তে ধন্যবাদ প্ৰশ্নকাকত কেলেংকাৰীৰ মূল অভিযুক্ত প্ৰণৱ দত্তৰ ঘৰত CID-এ অভিযান চলাইছে ইতিমধ্যে আমাৰ সাংবাদিকগৰাকীয়ে জনাইছে শেহতীয়া আপডেটছ কি লখিমপুৰৰ পথালী পাহাৰৰ ঘৰত অভিযান চলি আছে প্ৰশ্নকাকত কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড এগৰাকী প্ৰণৱ দত্ত টকা দিলে কৰিব নোৱাৰা কাম প্ৰণৱ দত্তৰ বাবে একোৱে নাই মেট্ৰিকৰ ক্ষেত্ৰতে হওক বা হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰতে হওক প্ৰণৱ দত্তৰ ঘৰৰ পৰা উদ্ধাৰ হৈছে সেই ধৰণৰ আপত্তিজনক নথি পত্ৰ আৰু ঠিক এৰাল চিগা গৰুৰ দৰে এনেকৈ কাম কৰি গৈছিল কোনো ৰখাওতা নাছিল তেওঁৰ পৰিয়ালৰ লোকৰ বিষয়ে এতিয়ালৈকে জানিব পৰা হোৱা নাই তদন্ত অব্যাহত আছে প্ৰণৱ দত্তৰ আনফালে প্ৰশ্নকাকত ফাদিলক লৈ সেৱা কাৰ্যালয়ৰ সন্মুখত ধাৰাবাহিক প্ৰতিবাদ অব্যাহত আছে ইণ্ডিয়ান ষ্টুডেণ্ট অৰ্গেনাইজেশ্যন নামৰ সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে শিক্ষামন্ত্ৰী আৰু সেৱাৰ অধ্যক্ষৰ পদত্যাগৰ দাবী তুলিছে তেওঁলোকে আমি কিয় দাংশ দেখুৱাবলৈ চেষ্টা কৰিম তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰাৰ প্ৰশ্নকাকত ফাদিলক লৈ এনেধৰণে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ সাব্যস্ত হৈছে ব্যতিক্ৰম পোৱা নাই গুৱাহাটী মহানগৰীখন গুৱাহাটী মহানগৰীৰ সেৱা কাৰ্যালয়ৰ সন্মুখত তেওঁলোকে আৰু বাকী থকা পৰীক্ষাকেইটা নিদিওঁ বুলি তেওঁলোকে অংগীকাৰ কৰিছে এনেকৈ প্ৰতিবাদ তেওঁলোকে সাব্যস্ত কৰিছে হাতে হাতে তেওঁলোকৰ বেনাৰ পোষ্টাৰ দেখিবলৈ পোৱা গৈছে এইসকল পৰীক্ষাৰ্থীক ৰাজপথলৈ লৈ অহাৰ বাবে চৰকাৰে বাৰম্বাৰ চেষ্টা কৰি থাকে যে বিভিন্ন দল সংগঠনে যাতে ৰাজপথলৈ লৈ নাহে পৰীক্ষা আদিসমূহ তেওঁলোকে পাতিব লাগে পৰীক্ষা হলত থাকিব লাগে তেওঁলোকে স্কুলৰ ভিতৰত থাকিব লাগে কিন্তু এইবাৰ চৰকাৰৰ বাবে বাধ্য হৈছে তেওঁলোকে এনেকৈ ৰাজপথলৈ ওলাই আহিবলৈ চৰকাৰে বাধ্য কৰিছে তেওঁলোকৰ পৰীক্ষাৰ ক্ষেত্ৰতো বেমেজালি সৃষ্টি কৰিছে তেওঁলোকে তেওঁলৈ যাব কেৱল দল সংগঠনকে দুখী থাকিলে নহ'ব
সরকারেও ব্যবস্থা লব লাগিব এনে ধরনের প্রতিবাদী লোকসকলের মাজত কথা শুনব পাওয়া গেছে আমি ভাষ্য শুনাম আজি চাওক এই সৰু সৰু ছাত্ৰ ছাত্ৰী জীৱনত লৈ হেতালি খেলা হৈছে টোটেলি এই ছাত্ৰ ছাত্ৰী জীৱনক লৈ এটা নহয় দুটা নহয় কেইবাটাও প্ৰশ্ন কাকত ইতিমধ্যে পাতি লওঁ তো আমি শিক্ষামন্ত্ৰীক অসম চৰকাৰৰ মুখ্যমন্ত্ৰীক মাননীয় মুখ্যমন্ত্ৰীক অনুৰোধ জনাম যে আপোনাৰ বিভাগীয় যিজন মন্ত্ৰী আছে শিক্ষামন্ত্ৰী তেখেতক অতি সোনকালে পদৰ পৰা নিলম্বন কৰক আৰু সেৱাপদৰ যিজন অধ্যক্ষ তেখেতক ইয়াৰ পৰা বহিষ্কৃত কৰক যে সেৱাখন বচোৱা সেৱাখনৰ লগত অসমীয়াৰ সব আৱেগ জড়িত হৈ আছে তো সেৱাখনক আমি বচাব লাগিব আৰু বিষয়টো সংক্ৰান্তত অজয় বৰ্মনে আৰু অধিক জনাব অব্যাহত আছে ৰাজ্যৰ ভিন্ন মান্তৰ লগতে মহানগৰ বামুনী অনুষ্ঠিত যি সেৱা মুখ্য কাৰ্যালয় সন্মুখত প্ৰতিবাদ সেৱা অধ্যক্ষ ৰমেশ জৈন শিক্ষামন্ত্ৰী ৰণজ পেগুৰ পদত্যাগৰ দাবীত উত্তাল হৈছে বামুনী অনুষ্ঠিত সেৱাৰ মুখ্য কাৰ্যালয়ৰ সন্মুখ ভাগ আৰু বিভিন্ন দল সংগঠনৰ লোক আছে মই তেওঁৰ পৰা জানিব বিচাৰিম প্ৰতিবাদৰ মূল কাৰণ হয় চাওক আজি আমি প্ৰতিবাদ কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলে নিজে ওলাই আহিছে নিজা নিজাকৈ ওলাই আহিছে আৰু ওলাই অহাৰ কাৰণে বাধ্য কৰাইছে অসম চৰকাৰে আৰু সেৱা বোৰ্ডৰ অধ্যক্ষই আজি চাওক প্ৰথমবাৰ যেতিয়া কোৱেশ্যন পেপাৰ ফাদিল হ'ল তেতিয়া কিন্তু ল'ৰা ছোৱালীসকলে ওলাই অহা নাছিলে তেতিয়াও ল'ৰা ছোৱালীসকলে মনে মনে আছিলে কিন্তু এটাৰ পিছত এটাকৈ যেতিয়া প্ৰশ্ন কাকত ফাদিল হোৱা ধৰিলে তেতিয়া কিন্তু ল'ৰা ছোৱালীসকলে ঘৰত বহি থকা নাই তেওঁলোকে ৰাস্তাত ওলাই আহিছে আজি সেৱা বোৰ্ডৰ আগত সন্মুখত আহি প্ৰতিবাদ কৰিব লাগে আৰু এই প্ৰতিবাদ কৰাবৰ কাৰণে বাধ্য কৰাইছে অসম চৰকাৰৰ শিক্ষা বিভাগ আৰু এই সেৱা বোৰ্ডৰ অধ্যক্ষগৰাকীয়ে আপোনালোকে কি বিচাৰিছে প্ৰতিবাদস্থলীৰ পৰা প্ৰতিবাদস্থলীৰ পৰা আমি এইটো বিচাৰিছো যে সেৱা বোৰ্ডৰ যিগৰাকী অধ্যক্ষ সেই অধ্যক্ষগৰাকীক মানে নিলম্বন কৰিব লাগে শিক্ষামন্ত্ৰীয়ে নিজে নিজৰ সন্মান ৰক্ষা কৰি নিজে পদত্যাগ কৰিব লাগে তেওঁ সম্পূৰ্ণৰূপে ব্যৰ্থ আৰু ব্যৰ্থ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীয়ে কেতিয়াও শিক্ষা বিভাগটো চলাব নোৱাৰে তেখেত ৰিজাইন দিব লাগে আৰু এই যে বিজেপি চৰকাৰৰ বিধায়ক সকলে কিছুমান টলুঙা মন্তব্য কৰি আছে কংগ্ৰেছে প্ৰশ্ন পেপাৰ ফাদিল কৰিছে অমুকে কৰিছে তমুকে কৰিছে এই নাটকবিলাক বন্ধ কৰিব লাগে আৰু আজি তোমালোকৰ চৰকাৰ আপোনালোকৰ চৰকাৰ চলি আছে আপোনালোকে কিয় বহি আছে কংগ্ৰেছৰ কোনোবা বিধায়কে যদি ফাদিল কৰিছে তেওঁক গ্ৰেপ্তাৰ কিয় কৰা হোৱা নাই তাৎক্ষণিকভাৱে কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই কি নাটক চলি আছে এইবিলাক এই নাটকবিলাক সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগে সেইটো আমি বিচাৰোঁ হয় নিশ্চয়কৈ এনেদৰে দেখা গৈছে যে বামুনি সংস্কৃতিৰ সেৱাৰ চৌহদত এনেদৰে উত্তাল কৰি দেখা গৈছে আৰু বিভিন্ন দল সংগঠন ইতিমধ্যে মই জনাইছোৱে যে ইণ্ডিয়ান ষ্টুডেণ্ট অৰ্গেনাইজেশ্যন আৰু অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ লগতে কেইবাজনো ছাত্ৰ কেইবাখনো মহাবিদ্যালয়ৰ গুৱাহাটী মহানগৰীৰ কেইবাখনো বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী ইয়াতে প্ৰতিবাদত অংশগ্ৰহণ কৰিছে আৰু ইয়াতে অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ লোক আছে মই তেওঁলোকৰ পৰাও জানিব বিচাৰিম আৰু ৰমেশ চন্দ্ৰ জৈনক নিৰাপত্তা দিয়া ৰক্ষণাবেক্ষণ দিয়াহে আমাৰ পৰিলক্ষিত হৈছে আৰু খবৰ আছে মিড ডে টিনত লৈছো এটা বিৰতি ফাদিল হোৱা প্ৰশ্নকাকত ভুৱা 2023ৰ ভূগোলৰ প্ৰশ্নকাকত ফাদিল হোৱা নাই 2021ৰ ভূগোলৰ প্ৰশ্নকাকত ভাইৰেল হৈছে প্ৰশ্নকাকতত থকা কোড নম্বৰ 2021ৰ দুষ্ট চক্ৰে ফটোশ্বপ কৰি ভাইৰেল কৰিছিল প্ৰশ্নকাকত 2023ৰ ভূগোলৰ প্ৰশ্নকাকত ফাদিল হোৱা নাই সেৱা আৰু আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে পৰীক্ষাৰ্থীক বিভ্ৰান্ত কৰাৰ চেষ্টা কৰিছে দুষ্ট চক্ৰই প্ৰশ্নকাকত ফাদিলক লৈ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণজ পেগুৰ মন্তব্য উৰা বাতৰিত বিশ্বাস নকৰিবলৈ পৰীক্ষাৰ্থী শিক্ষক অভিভাৱক আৰু শিক্ষামন্ত্ৰীৰ আহ্বান অভিভাৱকসকলক আৰু শিক্ষকক লগতে পৰীক্ষাৰ্থীসকলক উৰা বাতৰিত যাতে তেওঁলোকে ভুল নাযায় তাৰ বাবে আহ্বান জনাইছে সেৱাই জাননী নিদিয়াকৈ কোনো বাতৰিত বিশ্বাস নকৰিবলৈ আহ্বান জনাইছে শিক্ষামন্ত্ৰীগৰাকীয়ে নগাঁৱৰ এজন ছাত্ৰই ফটোশ্বপ কৰিছিল ভাইৰেল ছাত্ৰজনৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব বুলি মন্তব্য কৰিছে শিক্ষামন্ত্ৰীয়ে সেৱাই ইতিমধ্যে নিশ্চিত কৰিছে প্ৰশ্নকাকতখন ভুৱা আৰম্ভণিৰে পৰাই এটা দুষ্ট চক্ৰই এই ষড়যন্ত্ৰ কৰি আহিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰি শিক্ষামন্ত্ৰী ৰণজ পেগুৱে লগতে কৈছে সকলো সাৱধান হ'ব মই মোৰ তাতো খবৰটো আহিছিলে আৰু মই সেৱাকেতো পৰীক্ষা কৰিবলৈ দিলোঁ সেৱাই পৰীক্ষা কৰি কৈছে যে এখন প্ৰশ্নকাকত নহয় এখন ফেক প্ৰশ্নকাকত এইটো ভুৱা কেইবাটাও চক্ৰ তেওঁলোকে নামি পৰিছে মেট্ৰিক পৰীক্ষা আৰম্ভ হোৱা প্ৰথম দিনাখনৰে পৰাই তেওঁলোকে এটা পৰিকল্পিতভাৱে এনেধৰণৰ এটা ভুৱা বাতৰি প্ৰচাৰ অপপ্ৰচাৰ কৰাৰ তেওঁলোকে চেষ্টা চলাই আছে তাৰ মাজত কিন্তু 12 তাৰিখে যিটো আমাৰ তথ্য আহিছে সেইটো সঠিক পোৱাৰ কাৰণে আমি সেইটো লগে লগে থানাত আমি গোচৰ দি পেলাই তদন্ত কৰিছোঁ আৰু বিহিত ব্যৱস্থা গ্ৰহণ কৰিছোঁ যেতিয়ালৈকে সেৱাই কোনো অফিচিয়েল ষ্টেটমেণ্ট নিদিয়ে
তেতিয়ালৈকে কোনো ছাত্র ছাত্রীক এনে নিউজৰ দ্বাৰা প্ৰভাৱিত বা বিভ্রান্ত নহবলৈ মই আহ্বান জনাইছো। মই পুনৰবাৰ জনাইছো, ছ'চিয়েল মিডিয়ায় পৰীক্ষাটো নাই পতা, পৰীক্ষা সেবায় পাতিছে, পৰীক্ষা অসম চৰকাৰে পাতিছে। যেতিয়ালৈকে সেবায় অফিচিয়েল ষ্টেটমেণ্ট নিদিয়ে কোনো ছাত্র ছাত্রীক এনে ধৰণৰ নিউজৰ দ্বাৰা বিভ্রান্ত বা তেওঁলোকক বিভ্রান্ত নহবৰ কাৰণে মই বিনম্র আহ্বান জনাইছো। এখন ভূগোলৰ প্ৰশ্ন কাকত নহয়, ইতিমধ্যে চিনাক্ত কৰা হৈছে নগাঁৱৰ এজন ছাত্রে ইডিট কৰি পেলাই পুৰণা প্ৰশ্ন কাকত এখনক তেওঁ প্ৰশ্ন কাকত লিক হৈছে বুলি অপপ্ৰচাৰ কৰিছে। আমি ইতিমধ্যে দিয়াটো থানাত আমি গোচৰ দিম। নেটৱৰ্ক 18 অনুষ্ঠিত কৰি আহিছে ৰাইজিং ইণ্ডিয়া। এই অনুষ্ঠানৰ জৰিয়তে দেশৰ বিকাশৰ বাবে গঠন কৰিবলগীয়া পদক্ষেপ আৰু সম্ভাৱনা সম্পৰ্কত কৰা হয় চৰ্চা। ইয়াৰ উপৰিও বিভিন্ন ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়োৱা লোকসকলৰ কৰ্মজীৱন সন্দৰ্ভতো আলোকপাত কৰি অহা হৈছে। সুবহা সুহানী লাগতি হে আগর কানো মে চহচহাতি হুই গোরাইয়া কি আওয়াজ পড়তি হে, পর অব ইহ মধুর আওয়াজ শহরো মে মুশকিল সে হি সুনাই দেতি হে। कुछ लोगों को यह बात बेहद खटकती है और उनमें से एक है वाराणसी के श्रीनगर कॉलोनी निवासी इंदरपाल सिंह बत्रा, जिनकी नींद किसी अलार्म से नहीं बल्कि गोरैयों की मधुर आवाज से खुलती है। इन्होंने अपना जीवन गोरैया के संरक्षण और उनके अस्तित्व को बचाने के लिए समर्पित कर दिया है। इनके घर में 150 से अधिक गोरैया फुदकती हुई मिलेंगी जो उनके आशियाने में परिवार का हिस्सा बनकर रहती हैं। जब मैं छोटा था तो मुझे काफ़ी चिड़ियाँ दिखाई देती थी, गोरैया, बहुत ज़्यादा गोरैया। लेकिन एक समय के बाद जब पूरा बनारस कंक्रीट का जंगल हो गया तो चिड़िया विलुप्त होने लगी, जो कि मैं महसूस करने लगा। तो 1.25 इंची का घोंसले में छेदा करके और सीमेंट के संग जाम करा दिया और चिड़िया बड़े आराम से उसमें आती जाती है। सिर्फ बत्रा जी ही नहीं बल्कि उनका संपूर्ण परिवार पक्षियों के साथ समय बिताता है और उनके संग खूब खेलता है। इस घरौंदे में पक्षियों के लिए संपूर्ण व्यवस्था है, चाहे कितने भी जोड़े आ जाएं, सभी के रहने से लेकर दाना पानी तक की पूरी सुविधा उपलब्ध है। अब तो इनके देखा देखी आसपास के लोग भी इस संरक्षण अभियान से जुड़ गए हैं। इस गोरैया के घरौंदे को देखने के लिए लोग दूर दराज से आने लगे हैं। अपने बसेरे में इन पक्षियों को आसरा देकर इन्होंने समाज में एक मिसाल रखी है। प्रधानमंत्री नरेंद्र मोदी जी ने भी मन की बात में इनकी काबिलियत का जिक्र कर इनका मनोबल बढ़ाया है।